কলিয়াবৰৰ এগৰাকী বিশিষ্ট কবি, চিত্ৰশিল্পী আৰু সাহিত্যিক, আৰু সেই এজন ভাস্কৰ্য শিল্পী, আৰু শিল্পীয়ে আজি নিজৰ একক প্ৰচেষ্টাৰে এটা মন্দিৰ প্ৰতিষ্ঠা কৰিছে। আৰু পোনে পোনে দৃশ্য দেখুৱাম, প্ৰথমে মই মন্দিৰৰ দৃশ্য দেখুৱাম, শিৱ, পাৰ্বতী আৰু গণেশৰ মূৰ্তি সম্বলিত এইটো মন্দিৰ আজি নতুনকৈ প্ৰতিষ্ঠা কৰিছে। আৰু যি ইয়াৰ মূৰ্তি আছে, শিৱ, পাৰ্বতী আৰু গণেশৰ মূৰ্তি আছে, এই মূৰ্তি তেওঁ চিমেণ্টৰে নিজেই নিৰ্মাণ কৰিছে, এজন এগৰাকী ভাস্কৰ্য শিল্পী মিণ্টুমণি ৰাজখোৱা, দেউৰী চিলামন্ধ গাঁৱৰ বাসিন্দা। তেওঁ নিজৰ প্ৰচেষ্টাৰে নিজেই এটা মন্দিৰ নিৰ্মাণ কৰাইছে, আজি মন্দিৰ প্ৰতিষ্ঠা কৰাইছে। আৰু মই দেখুৱাই আছোঁ এই মুহূৰ্তত যি মাংগলিক কাৰ্যসূচী চলি আছে, আৰু মই দেখুৱাইছোঁ যি মূৰ্তি আছে, মূৰ্তি তেওঁ নিজে নিজৰ হাতেৰে নিৰ্মাণ কৰি আজি মন্দিৰ প্ৰতিষ্ঠা কৰিছে। আৰু এই যি মূৰ্তি শিৱ, পাৰ্বতী আৰু গণেশ, এই গণেশৰ মূৰ্তি তেওঁ নিজৰ হাতেৰে নিৰ্মাণ কৰিছে, আৰু আজি ইয়াত ৰাইজৰ উপস্থিতিত এই মন্দিৰভাগ প্ৰতিষ্ঠা কৰিছে। আৰু এই সমগ্ৰ যি মন্দিৰটো তেওঁ নিৰ্মাণ কৰিছে, আৰু মন্দিৰটো নিৰ্মাণ কৰিছে বালিদুৱাৰ বেলতলত তেওঁ এই মন্দিৰ নিৰ্মাণ কৰিছে। আৰু মন্দিৰ আজি প্ৰতিষ্ঠাৰ দিনটোত স্থানীয় অগণন ভক্ত ৰাইজ আহিছে, এই মন্দিৰ প্ৰতিষ্ঠা দিৱসটিত তেওঁলোকে উপস্থিত আছে, আমি দেখুৱাই আছোঁ সেই দৃশ্য। আৰু যিগৰাকী ভাস্কৰ্য শিল্পী তেওঁৰ কাষলৈ যাম, আপুনি এই মন্দিৰভাগ নিজৰ প্ৰচেষ্টাৰে বা নিজেই সকলো নিজেই কৰিছে কি? নমস্কাৰ, মই আমাৰ বিশিষ্ট সাংবাদিক দেৱাকৰ দাস, তেখেতক মই এই আপাহতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মন্দিৰভাগৰ নিৰ্মাণৰ আঁৰত এটা ৰহস্য আছে। ঐতিহ্যমণ্ডিত কলিয়াবৰৰ এখন গাঁও দেউৰীচিলাবন্ধা, এই দেউৰীচিলাবন্ধাৰ এটা অংশ হৈছে এখন বেলতল বালিদুৱাৰ। ইয়াত এজোপা বেলগছ আছে, যিজোপা বেলগছ আজিৰ পৰা 300 বছৰ আগতেই এই ঠাইত ৰোপিত হৈছিল, স্বয়ংক্ৰিয়ভাৱে ৰোপিত হৈছিল। ইয়াত বহুত বছৰ ধৰি পূজা অৰ্চনা হোৱা নাছিল, কিন্তু কলিয়াবৰৰ অন্যতম গাঁও হিচাপে এই গাঁও বাঘ ধৰা গাঁও হিচাপে বা বাঘ মৰা গাঁও হিচাপে প্ৰসিদ্ধ। ইয়াতেই প্ৰতি বছৰে শিলঘাটৰ মা কামাখ্যা গোহাঁনীৰ সান্নিধ্যত বাঘবিলাক আহে, আৰু এই বাঘৰ লগত দেউৰীচিলাবন্ধা নন্দিকেশ্বৰ দেৱালয়ৰ এটা সু সম্পৰ্ক আছে। এই সম্পৰ্কৰ লগত সংগতি ৰাখি ইয়ালৈ বাঘ আহে। আৰু 1962 চনত প্ৰথম যেতিয়া ইয়াত বাঘ আহিছিলে, তেতিয়া গাঁৱৰ ৰাইজে বাঘ বিচাৰি পোৱা নাছিল, বাঘৰ গোন্ধ পাইছিল, বাঘ দেখা পোৱা নাছিল। আমাৰ গাঁৱৰ ৰাইজে বাঘৰ জাল সাজি ওচৰ চুবুৰীয়া 5-6খন গাঁৱৰ সহযোগত ইয়াত বাঘ চিকাৰ কৰে, কিন্তু সেই বাঘৰ সন্ধান নোপোৱাত তেওঁলোকে আমাৰ নন্দিকেশ্বৰ দেৱালয়ত চাকি বন্তি আগবঢ়ালে। তেতিয়া বাবাই সপোনত দেখুৱালে যে ইয়াত থকা কুঁহিয়াৰণীৰ বাৰীৰ মাজতে বাঘ লুকাই আছে, যদিহে সেই ঠাইত থকা বেলজোপাত চাকি বন্তি অৰ্চন কৰে তেতিয়াহ'লে আপোনালোকে বাঘ পাব। তেতিয়া গাঁৱৰ ৰাইজে হৰিধ্বনি দি ইয়াতে চাকি বন্তি অৰ্চনা কৰিলে, অৰ্চনা কৰাৰ লগে বাঘৰ গোজৰণি শুনা পালে, আৰু তেতিয়া 5খন গাঁৱৰ ৰাইজে লগ হৈ কুঁহিয়াৰণীৰ বাৰীৰ মাজতে বাঘ নিধন কৰিলে। সেই পৰম্পৰা অনুসৰি তেতিয়াৰ পৰা ইয়াত চাকি বন্তি জ্বলোৱা হৈছিলে। অস্থায়ী মন্দিৰ সাজিছিল যদিও সেই মন্দিৰ হাতী বাপু বা অন্য জীৱ জন্তুৱে ভাঙি পেলাইছিল। মোৰ দেউতা স্বৰ্গীয় পুনৰ মাস্কৰ প্ৰচেষ্টাত ৰাইজৰ সমবেত সহযোগত এটা সৰুকৈ মন্দিৰ সাজিছিল যদিও অস্থায়ী চালি দি সাজিছিলে, ঠাই নহ'ল। তাৰপিছত দেউতাই মৃত্যুৰ সময়ত মোক ক'লে যে বোপাই, তই পাৰ যদি সেই মন্দিৰভাগ নিৰ্মাণ কৰিবি। তেতিয়া মই মোৰ সহযোগী, মোৰ পত্নী শ্ৰীমতী মীনাক্ষী কটকীৰ সহযোগত আৰু কেইবাজনো বিশিষ্ট দাতাৰ সহযোগত এই মন্দিৰভাগ আমি নিৰ্মাণ কৰি উলিয়ালোঁ। এজন মুছলমান খনিকৰ, তেওঁৰ নাম হৈছে মামুন চৌধুৰী, তেখেতে এই মন্দিৰভাগ নিৰ্মাণৰ দায়িত্ব হাতত ল'লে। আৰু ইয়াত যিখিনি বিগ্ৰহ আছে, এই বিগ্ৰহখিনি এই অভাজনেই নিৰ্মাণ কৰিলোঁ। ইয়াৰ যিখিনি বিগ্ৰহ চিমেণ্টৰে নিৰ্মাণ কৰা, প্ৰত্যেকখিনিয়ে চিমেণ্টৰে। আগতে মই মাটিৰে সৰস্বতী মূৰ্তি নিৰ্মাণ কৰিছিলোঁ, দুঠাইত পূজাও হৈছিলে তাৰে, কিন্তু বহু বছৰ মই নিৰ্মাণ কৰা নাছিলোঁ। তাৰপিছতে টেৰাকটাৰ কাম কৰিছিলোঁ, কিন্তু চিমেণ্টৰ কাম হিচাপে মোৰ জোঁৱাই, ভনী জোঁৱাই লক্ষেশ্বৰ দাসৰ লগত, তেখেতো এজন খনিকৰ, তেখেতক মই সহায় সহযোগিতা আগবঢ়াইছিলোঁ, কিন্তু নিজে মই তেতিয়া নিৰ্মাণ কৰা নাছিলোঁ। কিন্তু এইবাৰ বাবাৰ আশীৰ্বাদ লৈ নিজে নিৰ্মাণ কৰি সকলোখিনি মই তৈয়াৰ কৰিলোঁ। নাজানো ৰাইজে কেনেধৰণে গ্ৰহণ কৰে, তথাপি প্ৰথম প্ৰচেষ্টা হিচাপে ৰাইজে আদৰি ল'ব বুলি মোৰ আশা থাকিলে। আৰু লগতে মই বাবাৰো আশীৰ্বাদ পাই আগলৈকো এই
কাম কৰিম বুলি আশা ৰাখিছোঁ। পুনৰ মন্দিৰৰ ভিতৰ ভাগৰ দৃশ্য দেখুৱাম। এইটো মন্দিৰ এজোপা প্ৰকাণ্ড বেলগছ, এই বেলগছ দেখুৱাইছোঁ, এই বেলগছ বহু পুৰণি বেলগছ। এই বেলগছজোপাৰ তলতে এই নতুনকৈ মন্দিৰভাগ নিৰ্মাণ কৰা হৈছে, আৰু মন্দিৰভাগ নিৰ্মাণ কৰোৱাৰ লগতে মন্দিৰৰ যি বিগ্ৰহ, মন্দিৰৰ বিগ্ৰহ তেওঁ নিজৰ হাতেৰে নিৰ্মাণ কৰিছে। আমি মন্দিৰৰ সেই বিগ্ৰহ কিছু দৃশ্য দেখুৱাম, লগতে যি মাংগলিক কাৰ্যসূচী চলি আছে সেয়াও দেখুৱাম। এই যি বিগ্ৰহ তেওঁ নিজৰ হাতেৰে নিৰ্মাণ কৰিছে, চিমেণ্টৰ এই বিগ্ৰহ নিৰ্মাণ কৰিছে শিৱ, পাৰ্বতী আৰু গণেশ। আৰু এই মূৰ্তি নিৰ্মাণ কৰি আজি মন্দিৰভাগ প্ৰতিষ্ঠা কৰিছে। আৰু এগৰাকী নিপুণ শিল্পী, ভাস্কৰ্য শিল্পী মিন্টুমণি ৰাজখোৱাই, দেউৰী চিলামন্ধা গাঁৱৰে বাসিন্দা, তেওঁ এই মন্দিৰভাগ নিৰ্মাণ কৰি উলিয়াইছে। আৰু তাৰ লগতে আজি মন্দিৰৰ এই প্ৰতিষ্ঠা কৰিছে। আৰু এই প্ৰতিষ্ঠাৰ দিনটোত স্থানীয় অগণন লোক ইয়ালৈ আহিছে, মন্দিৰভাগত সেৱা অৰ্চনা কৰিছে, ৰাইজে ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু এক উৎকৃষ্ট উদাহৰণ তেওঁ দাঙি ধৰিছে, নিজৰ হাতৰে নিজৰ এই যি মন্দিৰৰ মূৰ্তিসমূহ নিৰ্মাণ কৰিছে, তেওঁ নিপুণ শিল্পী, তাৰ এক প্ৰমাণ দাঙি ধৰিছে। তাৰ লগতে যি তেওঁ পিতৃৰ আশা, সেই আশা, প্ৰয়াত পিতৃৰ আশা পূৰণ কৰি এক নতুন মন্দিৰ নিৰ্মাণ কৰা দেখি এতিয়া স্থানীয় ৰাইজৰ এটা যি ইয়াত উপস্থিত ৰাইজ উৎফুল্লিত হৈছে। আৰু এই মন্দিৰভাগ নিৰ্মাণ কৰাক লৈ তেওঁলোকে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে এই অঞ্চলটোত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।